নমস্কাৰ স্বাগতম জনাইছো গুৱাহাটী মহানগৰীক লকডাউন ঘোষণা কৰা হৈছে কামৰূপ মহানগৰত লকডাউন ঘোষণা কৰা হৈছে আৰু দেওবাৰে মাছনিখাৰে পৰা প্ৰযোজ্য হৈ যাব এই লকডাউনৰ নীতি নিয়ম আৰু 12 জুলাই পৰ্যন্ত থাকিব অৰ্থাৎ 14 দিনৰ এই সময়ছোৱাত গুৱাহাটীৰ সম্পূৰ্ণকৈ লকডাউন আৰু এইবাৰৰ লকডাউন পূৰ্বৰ লকডাউনতকৈ অধিক কঠোৰ হ'ব বুলি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে আজি দিনৰ ভাগত হোৱা এখন সংবাদমেলত স্পষ্ট কৰি দিছে যে এইবাৰ পান দোকানৰ পৰা গেলামালৰ দোকান পৰ্যন্ত সকলোখিনি বন্ধ থাকিব গেলামালৰ দোকান আগৰ যি লকডাউন আছিল আগৰ পৰ্যায়ৰ লকডাউন খোলা রখার ব্যবস্থা আছিল কিন্তু এয়া এইবার গুয়াহাটির ক্ষেত্র নহব কেবল ফার্মাসি খোলা থাকিব তার বাহিরে এমার্জেন্সি সার্ভিস খিনির বাহিরে ফার্মাসির বাহিরে হসপিটালের বাহিরে সকলোখিনি বন্ধ কোনো রাজহুয়া স্থানত কোনেও কোনো ধরনের বাহন ব্যবহার করব নোৱাৰিব এক্সেপ্ট ফর মেডিকেল রিজনস মেডিকেল কারণত বা কোনো হসপিটাললৈ কারবাক লৈ যোৱাৰ বাহিৰে কোনো ধরনের এনেকুৱা ব্যবস্থা না থাকিব স্পষ্ট করে দিছে কিন্তু লকডাউন যেহেতু ইতিমধ্যে ঘোষণা করা হয়েছে কিছু সময় দিয়া হৈছে যাতে লোকসকলে রাইজে যাতে বজাৰৰ পৰা বস্তু ক্ৰয় কৰা এইখিনি ব্যৱস্থা কৰি ল'ব পাৰে ঘৰলৈ বস্তুখিনি আনি ল'ব পাৰে আৰু দেওবাৰৰ পৰা গোটেইখিনি বন্ধ কৰা হ'ব এই বিষয়ে আপুনি কি কি কৰিব পাৰিব বা ক'ত বাধা থাকিব এইখিনি সময়ছোৱাত কেতিয়াৰ পৰা কাৰ্ফিউ থাকিব এইখিনি বিষয়ে আলোচনা কৰিম স্বাগতম জনাইছো ডিবেট 18 লৈ স্টুডিও দুগৰাকী অতিথি আছে মই চিনাকি কৰাই দিবলৈ বিচাৰিম ডক্টৰ প্ৰদ্যুম্ন গোস্বামী আছে বিশ্লেষক হিচাপে আমাৰ সৈতে আৰু আসাম চেম্বাৰ অফ কমাৰ্চৰ অধ্যক্ষ আছে আমাৰ সৈতে ৰূপম গোস্বামী ডাঙৰীয়া বিজেপিৰ মুখপাত্ৰ ৰূপম গোস্বামী ডাঙৰীয়া মই প্ৰথমে ৰূপম গোস্বামীৰ পৰা এই কথাটো জানিবলৈ বিচাৰিম আচলতে অকণমান খেলি মেলি আছে নেকি ক'ৰবাত যে কাৰ্ফিউ আজিৰে পৰা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যিখন সংবাদমেলৰ আয়োজন কৰিছিল তাত কৈছিল যে আজিৰে পৰা কাৰ্ফিউ কিন্তু যিখন মানে চৰকাৰী ন'টিফিকেশ্যন তাত আছে যে কাৰ্ফিউৰ সময়খিনি অকণমান ইফাল ইফাল হৈ আছে কাৰ্ফিউৰ সময়খিনি কাইলৈৰ পৰা বুলি কোৱা হৈছে আচলতে দেওবাৰৰ পৰা 7 বজাৰ কাৰ্ফিউ আমি যিখন চিফ ছেক্ৰেটাৰী মহোদয়ে যিখন দিছে সেইখনত লিখা আছে যে 27 তাৰিখে 7 বজাৰ পৰা কাৰ্ফিউ হ'ব গোটেই অসমত সেই কথাটো আমি পাইছোঁ অৱশ্যে মই মন্ত্ৰীগৰাকীৰ সংবাদমেলখন চোৱাৰ সুযোগ নহ'ল গতিকে তেখেতে কি কৈছে সেইটো মই ক'ব নোৱাৰিম কিন্তু ইয়াতে যিটো আমি পাইছোঁ এইটো 7 বজাৰ পৰা আছে প্ৰদ্যুম্ন গোস্বামী গুৱাহাটীত ক'ৰবাত বহু ভয়ংকৰ ৰূপ আচলতে হৈছে নেকি তলে তলে আমি যিখন ছবি দেখি আছো ওপৰে ওপৰে তাতকৈ আৰু অধিক গুৱাহাটীৰ পৰিৱেশ বেছি ভয়ংকৰ যাৰ বাবে লকডাউন দিবলগীয়া হ'ল আনলক হোৱাৰ পিছত আকৌ হৈছেনে বুলি প্ৰশ্ন কৰাৰ অৱকাশ নাই এতিয়া হৈছেই আৰু সেইকাৰণে চাগে লকডাউনটো আকৌ দিবলগীয়া হৈছে কিন্তু মই তাৰ লগত সংগতি ৰাখি এটা কথাহে কওঁ যে আজি যেতিয়াই ঘোষণা কৰিলে যে মন্ত্ৰীগৰাকীয়ে সংবাদমেলতে ক'লে বা আমাৰ লকডাউনটো হ'ব তাৰপিছত মই যেতিয়া গুৱা মানে হেৰিৰ পৰা আহি আছিলোঁ দেখিছোঁ গুৱাহাটীত আজি আজি উৰুকাৰ বজাৰ সদৃশ এক পৰিৱেশ মানে মই এটা কথা আচৰিত হৈছোঁ যে আমাৰ মানুহৰ মানে হেৰিটো কি কথাবিলাকৰ ওপৰত চিন্তাটো বা কথাবিলাকৰ ওপৰত মানে মানে ৰিয়েকশ্যনটো কেনেকুৱা ধৰণৰ কথা হয় প্ৰশ্নটো হৈছে এইটো যে লকডাউন যেতিয়া কোনোবা এখন চৰকাৰে বা কিবা এটা কাৰণত দিবলগীয়া হয় লকডাউনটো হৈছে অৰ্থনৈতিক এটা আত্মহত্যা অৰ্থনৈতিক আত্মহত্যা বুলি ক'লেও ভুল নহয় কোনো চৰকাৰে ইচ্ছাকৃতভাৱে ফুটিত লকডাউন দিবলৈ নাযায় কিন্তু আজি লকডাউন দিবলগীয়া পৰিৱেশৰ এটা আমি পাইছোহি এই পৰিৱেশটো আমাক প্ৰকৃতিয়ে কৰিছে কিন্তু কথাটো হৈছে আজি মই দৰমহাটো পাই আছোঁ বা বেলেগ এজনে দৰমহাটো পাই আছে আমি হয়তো 100 দিন 200 দিন লকডাউন দিলেও দৰমহাটো পাই থাকিম কিন্তু মোৰ এটা চিন্তা কৰি চোৱাৰ এটা মানসিকতা লাগে যে দুদিন লকডাউন দিলে এজন মানুহে হয়তো ভাত খাবলৈ নোপোৱা হ'ব তেওঁ ৰাতি ভাত সাজৰ যোগাৰ কৰিব নোৱাৰা হ'ব গতিকে মোৰ এক্টিভিটি বা মোৰ কাৰ্যকলাপৰ কাৰণে লকডাউনটো যদি 10 দিনৰ পৰা 20 দিন 20 দিনৰ পৰা 30 দিনকৈ বৃদ্ধি পায় সেই মানুহজনৰ গতিটো কি হ'ব এইখিনি কথা চিন্তা কৰিব পৰা মানসিকতা অন্তত আমাৰ সকলোৰে লাগে আৰু এটা কথা চৰকাৰে বাৰে প্ৰতি কৈছে যে 1 সপ্তাহৰ কাৰণে গ্ৰচাৰী চচাৰী সকলো বন্ধ থাকিব আৰু এখন মই ঘৰত কৈছোঁ সাধাৰণতে এখন মানুহৰ ঘৰত 1 সপ্তাহ 5 দিনৰ যোগাৰ এটা প্ৰত্যেক মানুহৰ ঘৰতে সাধাৰণতে থাকে গতিকে মই কোৱা নাই যে মানুহবিলাক আজি ওলাই আহিব নালাগিব কিন্তু মোৰ ক'বলৈ কথাটো হৈছে ওলাই আহিছে হয়তো 50% কম মানুহ ওলাই অহাহেঁতেনো আজি কামখিনি হ'লহেঁতেন তাৰে অপ্ৰয়োজনীয় মানুহ ওলাই আহিছে কিছু সংখ্যক মই সকলো বুলি নকওঁ 30-40% আজি যিখিনি মানুহ গুৱাহাটীত গেডাৰ হৈছে তাৰে যে 30
30-40% মানুহ যে অপ্রয়োজনীয়ভাৱে উলাই আহিছে এই কথা কিন্তু একদম খাটাং আৰু মানুহখিনিয়ে অন্ততঃ মই সকলোকে আগতেও বহুবাৰ আপোনাৰ টক্সতে এপিল কৰিছো পেপাৰত লিখিছো সকলোতে কৈছে যে আপোনালোকে অন্ততঃ নিজৰ কথাটো চিন্তা নকৰিব যি সকল মানুহক একদম লকডাউনে তেওঁলোকৰ ৰাতি ভাত খাজৰ জুগাৰ কৰাটো হাহাকাৰ কৰি দিয়ে আপুনি তেখেতৰ কথা হ'ব আপোনাৰ কাৰ্যকলাপৰ ফলত যাতে সেই মানুহজনৰ হাহাকাৰ কৰিবলগীয়া অৱস্থা নহয় গতিকে আপুনি যদি পাৰিছে যে আপুনি উলাই নগলেও এসপ্তাহৰ খাদ্য সামগ্ৰী আপুনি ঘৰখনত জোগাৰ কৰিব পাৰিব বা আপুনি খাব পাৰিব গতিকে মই আপোনালোকক আজিয়ে চোৰ জৰিয়তে আগতেও কৈছো বিনম্ৰ অনুৰোধ জনাইছো যে অন্ততঃ যদি পাৰে উলাই নাযাব আৰু আজিৰ নিচিনা এটা পৰিৱেশৰ অন্ততঃ সৃষ্টি উৰুকা সদৃশ এটা পৰিৱেশৰ সৃষ্টি স্বাভাৱিকতে খুব গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে মই হিৰকৰ ওচৰলৈ যাম প্ৰথমতে সতীৰ্থ সাংবাদিক হিৰক যদি মালাকাৰ সংযুক্ত হৈছে হিৰক আমি সম্ভৱতঃ আৰু কিছু সময় পিছতে আপোনাৰ জৰিয়তে আমি আৰক্ষী আয়ুক্তক পাম অনুষ্ঠানত কিন্তু প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছো এইবাৰ ফাৰ্মাচীৰ বাহিৰে গেলামাল